পুত্ৰ পৰিবাৰ সকলে অসাৰ ঐ নাতে তাতে মায়া খনেকে থাকিয়া খনেকে অন্তৰ হয় মকে মেঘৰ ছায়া কৃতিখনে পৰে নৰত্ৰনো ইটো জীৱন জলৰ ৰেখা সততে চিন্তিও কৃষ্ণৰ চৰণ মৰণ নেদেখা দেৱে তীৰ্থ যাক তাৰিবে নোৱাৰৈ পাতে কত গইলা তল হৰি নাম পাইলে তেখনে উধাৰে দেখা ভকতিৰ বল দুৰাচাৰ দেৱে হৰি নাম লয় শিশু ক্ষুদ্ৰ হুয়াতি কৃষ্ণক স্মৰণে হয় তেখনে অন্তৰ্জুয়ুত্ৰম আতি বিষয়ৰ দোষে বাধিবে নোৱাৰে ভকতি পাতে কহৰে আচুকয়ুত্ৰম ভকতৰ কথা সামান্য ভকত তৰে ভকতিৰ দেখি আচাৰ্য মহিমা ভৈলন্ত কৃষ্ণ বিস্ময় হেন জানিতো হৰিৰ নামত এৰিও সবে সংশয় দেৱৰ পৰম ঈশ্বৰ মাধৱ ধৰ্মৰ ঈশ্বৰ নাম সুদৃঢ় বিশ্বাসে কৰি নিৰন্তৰে ডাকিব ৰাম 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 হৰি ৰাম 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 গদতি কোক শুনিও কণিপবৰ ভকতৰ সন্তাপ দেখি পীতাম্বৰ ভৈলন্ত বাকুল কৃষ্ণ জগত জনক কমল নয়ন ভৰি বহবৈলোটক পীত বস্তে মুখী মুচি মুখ তেজি আনি চাখ স্নেহে উধবক ধৰি বুলিলাৱা শ্বাস ও তেজি চিন্তা চিত থিৰ কৰা মহা
অজু দুখ দেখি সখী অনহে ও ৰাম স্বৰূপে জানিলা তুমি আমাৰ বংশ সংহৰি আৱে অচলি হাধি লৈ ধব দেৱ তাৰ যত কাজ নথাকিবই ঠাই ততো মাত কিবা বাজ দ্বাৰকানগৰ সাগ ৰত যায় বেতল মই গ'লে লোক মিলিবে বিমংগল পিৰি বেদুৰ্জন কলি গুচিবে আচাৰ হুইবে অধৰ্মতৰতি যতে কপজাৰ তুমি আমি দুয়ো গ'লে মিলিবে অনৰ্থ লুপ্ত হৈবে জ্ঞান ইটো ভকতিৰ পথ অধৰ্মে পিৰিবে যাইবে লোক অধুগতি ভকতিক ৰাখি তুমি থাকিও সম্প্ৰতি মুহুৰ বচন ইটো নচাৰিবা তুমি শ্ৰৱণ কীৰ্তন প্ৰৱৰ্তায়া থাকা তুমি ভকতি নভৈলে তুমি যাইবে ৰখাতল মোৰ আজ্ঞা পালিয়াৰ হিয় বল ও ৰাম কিন্তু ঐত নথাকিবা কহিলো প্ৰকৃতি মুত চিত্ৰ দিয়া ফুৰা ও পৃথিৱী পৰজ্যোতি যত দেখা শুনা মায়া ময় স্বপ্ন সম হৰিময় দেখি দূৰ কৰা মতি ভ্ৰম জ্ঞান কৰ্ম ভকতিক হিলো কৰি ভেদ ভকতি পৰম পন্থা দিলো পৰিছেদ ও নাহিকে উত্তম গতি ভকতি পৰে নিস্তে কহো ভকতিতে
মোকে বৈশ্য কৰে ৰাম ভকতিত পৰে আন নকৰিবা সখী হেনা শুনি উধাবে মুচিলা দুয়ো আখি কৃষ্ণৰ চৰণ চাইতে জিলা নিশ্বাস গদ গদ বাইক বোলে লনিত লাখে লাখ হে প্ৰাণ বন্ধু মোক বোলে বুজাই ঋষি সমস্তৰ কিয় একমতি নাই কেহু বোলৈ কৰ্মে কেহু বোলৈ জ্ঞানে গতি তোমাৰ সন্মত পথ কেৱলে ভকতি একে বেদ বাইক কিয় ভৈল মতি ভেদ কিংকৰৰ কেশৱ সংশয় কৰা চেৰ অনাদি ঈশ্বৰ তুমি শিৱ সৰ্বদান পৰিছে দদাতা তুমি বিনে নাহিয়ান মাধৱে বলন্ত সখী শুনিও সিদ্ধান্ত তুমি মোৰ মহামিত্ৰ ভকত একান্ত পূৰ্ব পলয়ত নশ্ৰ ভৈল বেদ বাণী কহিলো ব্ৰহ্মাত মই উধাৰি আদি বেদে যেন কৰৈ তাকো শুনা প্ৰাণ সখী মায়াময় বেদ ধৰ্ম সবাকৈ পেখি কেৱলে মাত্ৰ মাত্ৰ লৈবে শৰণ হৈবে কৰ্ম ফলতে যি ত্ৰেবেশে প্ৰসন্ন মই বিনে বেদে কিছু আনন বখানে চাৰিও বেদৰ তাত্ৰ অৰ্থ এহি মানে মনোত্ৰ প্ৰথমে ব্ৰহ্মা
কহিলা হরেখে পাশে জানিলন তবে হবে সপ্তরেখে তাত পাশে পাইলে খুৰা সুৰক্ষিত নাগ অনন্তৰে বেদক মনুষ্যে পাইলে লাগো যাৰ যে নমতি কৰি বেদক বখানে নিজ অৰ্থ ভকতিৰ তেজি বুজয়ান কেহু বোলে বেদে কয় যজ্ঞ বস্ত্ৰ দানে কেহু বোলে ক্ষুদ্ৰ দেৱ পূজা তীৰ্থ স্নানে কেহু বোলে বেদে কয় জ্ঞানতে গতি গুণৰ ইচ্ছায়ে বুজে যাৰ যে নমতে কতু মন্দমতি শাস্ত্ৰ নকৰে বিচাৰ কৰৈ কুল ধৰ্ম পূৰ্ব পুৰুষ চাৰ কৰৈ মুঠ ভকতি নিপেদুষ্ট চিতে দহবে পাতে কটাৰ তথাপি তৰিতে একোৱে নবাছে পাপ পুণ্য যত আছে যেন মহাবঢ়ি কেঁচা সুখান নবাছে আন ক্ষুদ্ৰ দেৱতাত যদি নৈতে মতি মহাদুৰাচাৰো কৰৈ আমাত ভকতি হে ৰাম সেহিহে পৰম সাধু জানা মহাশয় যিহেতু আমাক মাত্ৰ কৰিলে নিশ্চয় এতেকেনো চুই পাপে পুণ্য কলে বৰ পৰম মুক্তিৰ পাত্ৰ ভৈল সিটো নৰ হে ৰাম কোটি পণ্ডিতে যদি নমানে ইহাক ধুল কোবাই উঠ বাহু খন্দাতাৰ বাক দুৰাচাৰো কৰয়াত ইটো কুনচিত চণ্ডালকো কৰয় মোৰ ভকতি প্ৰবিত হে ৰাম চাৰিও বেদৰ তত্ৰ কৰয়া নিশ্চয় অৰ্জুনতে গীতাতক হিচাকি পাময় তপ জপ পৰম মহাদানে নাপাৱে আমাক খাইখ যুগত জ্ঞানে কেৱল ভকতি মাত্ৰ মোক কৈ কৰৈ বৈশ্য
কহিলো উদ্ধৱ ইটো তোমাতৰ হৈছ হে ৰাম জগতৰ ধৰ্ম কৰ্ম কৰো সকলে মুখ আত্মা বুলি যিটো জানে যুগবলে তথাপি প্ৰবৃত্ততাৰ নুহিত নুচিত নেৰায়ে মিত্ৰয় ভয় জ্ঞানী কবিৰ সদাচিত প্ৰেম ভকতিৰ চিন শুনি উদ্ধৱে হৰি হৰি বোলতে তক যাৰা চৱে মোৰ কথা শুনতে শৰীৰ ৰোমাঞ্চিত জানা তাৰ পৰম পবিত্ৰ ভৈলচিত হে ৰাম প্ৰেমে দৈৱ চিত বাতি গদ গদ বাণী কত সাহৈ কত কান্দৈ মোক প্ৰিয় মানি লাজ এৰি গাঁৱে গুণ নাচে আনন্দতে জগতত প্ৰবৃত কৰে সেহিহে ভকতে মোক লাগি প্ৰেম উপজিল যাৰ মনে নেৰু তাৰ হৃদয়ক সখী সবক্ষণে ৰাম বাদিলে কয় আমাৰ পাৱত প্ৰেম জৰি জানা নাই উত্তম ভকত তাক হৰি ৰাম পৰম শ্ৰদ্ধায়ে যিটো ভজন্ত সৰ্বথা হৈবে কমুকুত সিটো ইটো কোন কথা ৰাম তাৰ সংগ পাইলে হৈবে জগতে মুকুত নেদেখিবা সখীটো কথায় অদ্ভুত ৰাম কৃষ্ণৰ বচন শুনি মুখ্য হৰিদাস প্ৰণামী পুচন্ত পুনু তেজিয়া নিশাস ৰাম ভকতি পৰম গতি জানিলা নিশ্চয় সেদিয়োক দেৱ দুনাই মনৰ সংশয় ৰাম বিষয়ক হে ৰাম বিষয়ক পৰম পদখে নজানি তথাপিতো নৰৈ কিবা আকৌ একো প্ৰাণী মাৰন্তে ভৈছ হসন্তে যেন নিগত কুকুৰ তথাপিও চিছ ভুঞ্জৈ তেজি নযায় দূৰ কাটিবাক আনন্তে নীলজ যেন সাগৰ লাঠি পায়ো গাধে গদ্ৰ ভিৰ নৈৰে লাগ সেহি মতে দুসময়া জানি নিৰন্তৰে তোমাক ভজি কিবা আত্মঘাত কৰে ৰাম মাধৱে বলন্ত সখে শুনা পৰিছে পঢ়ে যে বেশাস্ত্ৰ সবে জানি চাৰি বেদ
ৰাম কৰিবে নপাৰে মুত তথাপি বুকতি নলবয়নৰে যাৱে সন্তৰ সংগতি কৰ্ণটক সন্ত কথা কৃষ্ণে গুপ্য কৰি নাহি কেও উপায় সখে সুসংগ কৰি ইয়ামাক নপাৱে পুন জ্ঞানী কৰ্মী লোক সাধু সংগে অৱশ্যে বৈশ্য কৰে মোক ৰাম নপাৱৈ মোহ কলা যুগ যজ্ঞ দান মহামন্ত যায় প্ৰকৃতি শত তীৰ্থ স্নান ৰাম নপাৱৈ আমাক একা দক্ষী উপবাসে নকৰয় বৈশ্য মোক পৰম সন্যাসে আন কৰ্ম কৰি আমি চাতে মই ৰৈলোকে ভকতৰ সংগত হৈ মই কপাৱে মোকে এৰা কহিলো মহাগুপে কথা ক উদ্ধৱ যিহেতু ভকত তুমি পৰম বান্ধৱ মুখ্যটো অধিক সখী সাধুৰ সংগম যাহাৰৰেনো কস্বৰ্গ সুখুনুহি সম সাধু সংগে অনেকে পাইলে মোৰ গতি দিও লেখা সখী তাক শুনিও সম্প্ৰতি যক্ষ ৰক্ষ বৃক্ষ পক্ষী পশু পালে স্ত্ৰীৰ ক্ষুদ্ৰ জাতি অধম চণ্ডালে ইষবতো অধিক অনেক পাপমতি ভকতৰ সংগত পাই লেক মোৰ গতি বিভীষণ বীৰ বিষ পৰ্বা বলি বান জামাবুত জটায়ু কৃপ হনুমান মালাকাৰ কুজি ব্যাধ ধৰ্মোতুলাধাৰ দ্বিজ ভাইজ ব্ৰজবাজী গোপীয়নাচাৰ এৰা নাহি তপব্ৰত শোচ নপঢ়িলে বেদ নজানয় জ্ঞান একো শাস্ত্ৰ তত্ত্ব ভেদ কেৱলে সাধুৰ সংগে সুখে পাইলা গতি সুসংগত পৰে নাই উপায় সম্প্ৰতি এ ৰামদেৱ তীৰ্থটো কৰি ভকতে হে বৰ ভকতক ভজিলে ছয় কৰ্মজৰ করুতেবে ভকতি ঈশ্বর মুখ মানি কহিলু তোমাত ইটু সখী তত্ত্ববাণী মইয়েৰে ভকতৰ নাহিকে অন্তৰ মোৰ সংগ এৰি হৰি সংগতি সন্তৰ এতেকে লৈক সাধু সংগ সৰ্বক্ষণ
শুনিও সখী কোৱাৱে সাধুৰ লক্ষণ ভকতি সমস্তে পুণ্যৰ সুমে পাত্ৰ জানি নিজ ধৰ্মতে যি মোক ভৈ মাত সুৰ ৰাম সুদৃশ বিশ্বাসে মোৰ কৰিলে কবশ্য সেহি মহাসাধু সখী কহিলো ৰহস্য আন দেৱ নৰাধে নসাধে স্বৰ্গ কাম নদৈ সুখে দুখে মুখে মোৰ জ্ঞান নাম মোৰ মূৰ্তি মনে নিতে হৃদয়ত ধৰৈ জানা সেহি মহাসাধু সখী সুখে তৰৈ কৃষ্ণ এৰা ও পুনু পুনু প্ৰাণ সখী কহিলো ৰহস্য এই জগতৰে ধৰ্ম কৰ্ম জানা নিষ্ঠ কৰি ভকতৰ সংগৰে নোকনোহে কৰি আপুনি দেখিলা গোকু লত মতি বিচাৰি দুষ্টা যত অগোপৰ যুৱতী কাম ভাবে কেৱলে জিলে মাত্ৰ মোক এতেকে পৰম সুখে পাইলা স্বৰ্গ লোক আননে দেখিলো ব্ৰজ ও যুৱতী হৰি ৰৈলো বন্দী উদ্ধৱ গু পীৰ প্ৰেম জৰি ঠাকুৰ সৰ্বদা সখী ওটা সম্বাৰ পাশে যেহি বোলে সেহি কৰো মন নিজ দাসে ও এতেকে উদ্ধৱ তুমি ওতে যাবে পন্থ জীবা জানা শুনা হবে এৰাৱা গ্ৰন্থ